আৰু 12 মেৰ ভিতৰত 40,000 নিবনুৱালৈ চৰকাৰী চাকৰি দ্বিতীয় বৰ্ষপূৰ্তি উপলক্ষে চৰকাৰে অনুষ্ঠিত কৰিব এই নিযুক্তি সমাৰোহ দ্বিতীয় বৰ্ষপূৰ্তিত 1 লাখ নিযুক্তিৰ লক্ষ্য পূৰণৰ পণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বুধবাৰে কলাক্ষেত্ৰত 4টা বিভাগত 210 গৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান কৰি এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে পশুপালন আৰু পশু চিকিৎসা মীন উদ্যোগ বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠানৰ লগতে জনস্বাস্থ্য কাৰিকৰী বিভাগত প্ৰদান কৰা হয় এই নিযুক্তি 1 লাখ নিযুক্তিৰ ক্ষেত্ৰত আৰু এখোজ আগবাঢ়িল ৰাজ্য চৰকাৰ এই পৰ্যন্ত 41,920 গৰাকী নিযুক্তি লাভ কৰিছে 25 বছৰৰ পিছত পশুপালন বিভাগত দিয়া হয় এই বৃহৎ নিযুক্তি কাগজ কলৰ 13 গৰাকী বিষয়াক উদ্যোগ বিভাগত নিযুক্তি দিয়া হৈছে বাৰমেৰ ভিতৰত 40,000 নিবনুৱালৈ চৰকাৰৰ চাকৰি দ্বিতীয় বৰ্ষপূৰ্তি উপলক্ষে চৰকাৰে অনুষ্ঠিত কৰিছে নিযুক্তি সমাৰোহ দ্বিতীয় বৰ্ষপূৰ্তিত 1 লাখ নিযুক্তিৰ লক্ষ্য পূৰণৰ পণ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বুধবাৰে 4টা বিভাগত 210 গৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান কৰি এই মন্তব্য আগবঢ়ায় মুখ্যমন্ত্ৰীগৰাকীয়ে পশুপালন আৰু পশু চিকিৎসা মীন উদ্যোগ বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠানৰ লগতে জনস্বাস্থ্য কাৰিকৰী বিভাগত প্ৰদান কৰা হয় এই নিযুক্তি 1 লাখ নিযুক্তিৰ ক্ষেত্ৰত আৰু এখোজ আগবাঢ়িল ৰাজ্য চৰকাৰ এই পৰ্যন্ত 41,920 গৰাকী নিযুক্তি লাভ কৰিছে 25 বছৰৰ পিছত পশুপালন বিভাগত দিয়া হয় এই বৃহৎ নিযুক্তি কাগজ কলৰ 13 গৰাকী বিষয়াক উদ্যোগ বিভাগত নিযুক্তি দিয়া হৈছে টার্গেট লৈছো যে আমাৰ গৰ্মেণ্টৰ দুবছৰৰ দিনাখন আমি 40,000 মান নিযুক্তি একেলগে একেদিনাই কৰিব খুজিছো কৰবাত 10 মে নহলে 12 মে হ'ব কিন্তু মই মোৰ মনত এইটো আশা লৈ আছো যে আমি গৰ্মেণ্টৰ দ্বিতীয় বছৰ পূৰ্তিৰ দিনা বা তাৰ আশে পাশে আৰু 40,000 নিযুক্তি আমি কৰি ল'ম আমাৰ টাৰ্গেট আছে 1 লাখ লাখৰ পিছত নিত্য নৈমিত্তিকভাৱে হৈ থাকিব কিন্তু মোৰ যিটো কমিটমেণ্ট আছিল কমিটমেণ্টটো 1 লাখ তাৰ পিছতো প্ৰত্যেক বছৰে পোষ্ট খালী হ'ব নিযুক্তি হৈ থাকিব সেইখিনি আৰু এনেকৈ যিমান ফলো কৰি আছো তেনেকৈ নকৰোঁ তাৰপিছত আৰু বিভাগৰ মন্ত্ৰীসকলে কৰিব